নমস্কাৰ বন্ধুসকল, মই ললিত কুমাৰ নাথ আপোনালোকৰ সন্মুখত লৈ আনিছোঁ ছাগলী পালন এটা লাভদায়ক ব্যৱসায়। আজি এটা নতুন ভিডিঅ'। তো আজি আহিলোঁ মই শদিয়াত। শদিয়া অঞ্চল কি জেগাখিনি নাম? দলাপানী গাঁও। দলাপানী গাঁও মানে 8 নম্বৰৰ পৰা সোমাব লাগে ন? হয় হয়। তো 8 নম্বৰৰ পৰা সোমাব লাগে। আজি মই খৰাইদেউজনৰ ওচৰত আহিলোঁ। তো তেখেতৰ ল'ৰা হয়, তেখেতৰ ল'ৰাই ফাৰ্ম কৰিছে আপোনালোকৰ ছাগলী। হয়, সৌৰভ বৰগোহাঁই। বুঢ়াগোহাঁই। তো আমাৰ কেমেৰা ওচৰলৈ আনিলোঁ। তো ভাইটি কি চাকৰি কৰিছিলে আপোনাৰ? ভাইটি আৰ্বান এণ্ড ৰুৰেল ডেভেলপমেণ্টৰ ডেভেলপমেণ্ট অফিচাৰ। ডেভেলপমেণ্ট অফিচাৰ আছিল ন? হয়। তো ৰিজাইন কৰি আহি বৰ্তমান ফাৰ্মিঙত লাগি আছে। ঠিকে আছে, মানে আপোনাক সেই কথাটো এইকাৰণে সুধিলোঁ, ভাইটি মানে কেমেৰাত নাহে। তেখেতে ক'লে কি, মই দাড়ি চাৰিবিলাক লম্বা হৈ আছে, কামত লাগি আছে, তো কেমেৰাত নাহোঁ অলপমান। তো আংকলক দেখালোঁ ভিডিঅ' মাধ্যমতে। ধন্যবাদ। আংকল আপোনাৰ নামটো কওক। মোৰ নাম শ্ৰী বিন্দেশ্বৰ বৰগোহাঁই। ঠিক আছে। তো আপুনি যেন আপোনাৰ ল'ৰা এটাই? ল'ৰা দুজন, দুটা ছোৱালী এজনী। ছোৱালী এজনী। তো ভাইটি ডাঙৰ নে? ভাইটি সৰু। সৰু। হয়। তো চাকৰি এইফালে যেতিয়া মানে ফাৰ্মিং কৰিছে, ছাগলী ফাৰ্মিং কৰিছে বা মাছ পালন, মীন পালন কৰিছে, হয়, তো আপুনি মানে কি ভাবিলে চাকৰিটো এইবোৰ নালাগে সেনেকৈ কিবা কৈছিল নেকি? তেওঁ তাৰমানে মই কৈছিলোঁ যে আচলতে যিটো হেঁপা কৰে নহয় সেইটোৱে কৰিব লাগে, ল'ৰাই বা ছোৱালীয়ে সেইটোৱে কৰিব লাগে। যিটো ইচ্ছা মানে ইচ্ছাটো ভংগ কৰিব নালাগে তাৰমানে, আৰু সহায় কৰি আছোঁ যিমান পাৰোঁ। তো ভাইটি এইটো চাকৰি দৰমহাও ঠিক ঠাক আছিলে? 47,000 নে কিমান দৰমহা আছিলে? তেনেকুৱা আছিলে, দুই কৈছিলে, মোক কৈছিলে ললিতা মই 47,000 দৰমহা পাওঁ সেনেকৈ কৈছিলে। তো 47,000 দৰমহা পোৱা মানুহ এটাই চাকৰি এজন অফিচাৰ ৰেংকৰ, হয়, অফিচাৰ ৰেংকৰ, অফিচাৰ ৰেংকৰ মানুহ হয়, তো চাকৰি বাদ দি আজি মানে ফাৰ্মিং কৰি আছে। খুবেই ভাল লাগিলে চাই, কাৰণ মানে মই ভবাই নাছিলোঁ ভাইটি যে মানে ইমান সোনকালে ইমানখিনি গ্ৰথ কৰিব। হয়। আজি তাৰিখত কিমানটা ছাগলী আছে তোৰ? আজি 35টা আছে। 35টা আছে। ফিচাৰীটো কিমান ডাঙৰ বনালে? ফিচাৰীটো এতিয়া 4.5 বিঘাৰ আছে এটা, ডেৰ দুকঠা আছে এটা নাৰ্চাৰী, তাৰপিছতে 1 কঠামানৰ এটা আছে নাৰ্চাৰী, আৰু 3 কঠামানৰ এটা আছে নাৰ্চাৰী। নাৰ্চাৰী 3টা আছে, তাৰপিছত আৰু ধৰক মানে হেৰি এনেকৈ মাছ পোহা এটা 4 বিঘামান আছে। ঠিকে আছে। তো লগতে ঘৰ কিনাৰটো এটা আছে, আধা বিঘামান ফিচাৰী এটা আছে। এইটোৱে আদৰ্শ হ'ল নেকি? অঁ, এইটো মই আজি প্ৰায় 40 বছৰ হ'ল মানে এইটো খন্দা। হয় হয়। সদ্যত তাৰমানে প্ৰথম বাহু মাছ মই বিক্ৰী কৰিছিলোঁ তাৰমানে এই বজাৰত, আমাৰ সপ্তাহিক বজাৰ আছিলে তেতিয়া বিশ্বপাকুৱা, তাত মানে প্ৰথম সদ্যত মানে মাছ বিক্ৰী কৰিছোঁ আৰু। তাৰপিছতে ডিপাৰ্টমেণ্টে সেই মাছটো দেখি তাৰমানে 2.5 কিলো 3 কিলো হৈছিলে প্ৰায় 10-12টা বিক্ৰী কৰিছিলোঁ প্ৰথমবাৰত। তেওঁলোকে মোক একে বছৰত 2টা মানে হা তেওঁলোকে অফাৰ দিছে মানে ফিচাৰী লোনত। হয় হয়। লোন নহয়, ফ্ৰী গ্ৰাণ্ট আছিলে। অঁ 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 তেনেকুৱা 2টা তেওঁলোকে দিছে। সেইখিনি সময়ত আপোনাৰ এটা আছিলে 3700, এতিয়া আকৌ বহুত টকা নহয় সেইখিনি, এটা আছিলে 30,000, অঁ 100, 3000 আৰু এটা 3500। সেইকেইটাই মোক বহুত কাম কৰিলে কিন্তু। আপুনি কিবা চাকৰি কৰিছিলে? মই এগ্ৰিকালচাৰত কৰিছিলোঁ। এগ্ৰিকালচাৰ? হয়। তো সেইকাৰণে মানে ভাইটিহঁতৰ মানে এইবিলাকৰ প্ৰতি ৰুচি বেছি নেকি? হয় হয় হয়। হয়। তো মানে দেখিলোঁ এই ছাগলীকেইটা, আপুনি দেখুৱাইছোঁ ভাইটি, এইকেইটা ছাগলী মই দিছিলোঁ। এইটো বৰ্তমান 2টাত 37 হাইট আছে, 2টাত 37 হাইট আছে। তাৰপিছত সেইজনী এজনী চাওক, এইপিনে এটা পোৱালি দিলে, 3 মাহীয়া পোৱালি দিছে, 3 মাহীয়া হ'ল এইটো পোৱালিটো। তাৰপিছত আৰু লগতে তাই আজি কিমান দিনৰ প্ৰেগনেণ্ট? এই 3 মাহ। আকৌ গাভিনী কিমান দিন হ'ল? গাভিনী হোৱাটো বেছি নহয়নে? গাভিনী হোৱাটো বেছি নহয়নে? 10 দিনমান হৈছেনে? সৌৰভ কিমান দিন হ'ল গাভিনী হোৱা? এমাহ হ'ল। সৌৰভ কিমান দিন হ'ল গাভিনী হোৱা ছাগলীজনী? এমাহ হৈছে। 15 দিন হ'ল নে? তো ঠিকে, মই ৰাইজক এইটোৱে ক'ব বিচাৰোঁ কি, ৰাইজক মই এইখিনি ক'ব বিচাৰোঁ, ছাগলীজনী খুব মাৰে কিন্তু, গুণ্ডা হয় ছাগলীজনী। ৰাইজক মই এইটো কথা ক'ব বিচাৰোঁ, আজি ইমান মানে ডাঙৰ ডাঙৰ মানে ৰেংকৰ পৰা মানুহে, তো বহুত ডাঙৰ ডাঙৰ ৰেংকৰ মানুহ হয়, যিজন সৌৰভ ভাইটি হয় তেখেত এজন অফিচাৰ ৰেংকৰ মানুহ হয়, মানে কি আছিলে, ডেভেলপমেণ্ট অফিচাৰ নে? ডেভেলপমেণ্ট অফিচাৰ। তো আৰু তেওঁ আজি ফাৰ্মিং কৰি আছে। বৰ্তমান মই আপোনালোকক এইকেইটা ছাগলী দেখাইছোঁ, বিটেলত মোৰ পৰাই লৈছিলে এইজনী পোৱালি, এইটো ইয়াত আহি পেলাই জগিছে,
তাৰপিছত সেইটো এটা মতাটো তো আৰু ফাৰ্মখন এইখন এইখিনি লগতে আছে ফাৰ্মখন এইখন এনেকৈ বনাই ৰাখিছে আৰু লগতে ফিচাৰীটো আপোনালোকক দেখাই দিছোঁ এটাটো ফিচাৰী আৰু বাকী তেওঁ ফিচাৰী বেলেগ জেগাত আছে মই আপোনালোকক দেখাম সেইটো ভিডিঅ'ৰ মাধ্যমত কেনেকৈ কি আছে তো খুৱাইটো আৰু আপুনি আমাৰ অসমৰ নতুন যুৱা প্ৰজন্মক কি বুলি ক'ব বিচাৰে ছাগলী ফাৰ্মিংটো লাভজনক হয়নে আদৰ্শ হিচাপে মোৰ আজি 30-35 বছৰ হ'ল মানে এই ছাগলী পোহাটো মইতো ছাগলীৰ ক্ষেত্ৰত বাহিৰত আছিলোঁ হয় আমাৰ পৰিবাৰে মানে খাচী 15-20টা প্ৰতিবাৰতে বিক্ৰী কৰে তাৰমানে এই দলপানী গাঁৱত শদিয়াৰ ভিতৰত দলপানী গাঁৱত মানে নাম এটা আছে আৰু দেই ছাগলী বেচো বুলি একদম জুমকৈ আলিত মানে নাৰায়ণ হৈ গৈ থাকে মানে ৰাইজে কয় সেই মানুহ ঘৰলৈ যাওক আপোনালোকক যদি কোনোবা যদি ছাগলী বিচাৰে হয় মানে মই এই ছাগলী বিক্ৰী কৰি আৰু চাকৰিটোতো ধৰি লওক থাৰ্ড গ্ৰেড চাকৰি দৰমহা চৰমহা বেছি নহয় আৰু ধান খেতি কৰে লগতে তাৰপিছত মই দুটা ল'ৰা মানে দিল্লী ইউনিভাৰ্চিটিত গ্ৰেজুৱেশ্যন কৰালোঁ ছাগলীত আৰু মানে ছাগলী আৰু খেতি কৰি তাৰপিছতে এজন ডাঙৰজনক কৰালোঁ LCB হেৰি গুৱাহাটীৰ পৰা গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা গ্ৰেজুৱেশ্যন দুজন এই সৰুজনে ডাঙৰ ছোৱালীজনী দিল্লীৰ পৰা কৰালোঁ আৰু ছোৱালীজনী মই পলিটেকনিক পঢ়ালোঁ তাতে তাই এতিয়া চাকৰি তাতে কৰি আছে গুৱাহাটীত থাকে আৰু এই সৰুটো তাৰমানে ভাল এই ভগত সিং কলেজ ছোৱালীজনী আছিলে চতুৰ্থী কলেজ আৰু এই সৰুটো আছিলে চুৰক আছিলে ভগত সিং কলেজ দেই জুগ্ৰাফি আছিলে আমাৰ জুগ্ৰাফি ফাৰ্ষ্ট ক্লাছ আকৌ তাৰপিছতে গুৱাহাটীলৈ গুচি আহিলে গুৱাহাটী টিচাৰৰ পৰা MSW কৰিলে MPhil কৰিলে গোটেইবোৰ কৰি সেই চাকৰি ৰিজাইন দি আদৰ্শ তাৰমানে মোক দেখিয়ে মানে লাইনটো ল'লে নেকি আচ্ছা সেই বস্তুটো তাৰমানে এতিয়া আদৰ্শ হিচাপে হওক এই উঠি অহা প্ৰজন্মসকল যিবোৰ আছে যিসকল আছে বহুত আছে শিক্ষিত ল'ৰা ছোৱালী তেওঁলোকো কৰক মানে মই এটা কথা এইটো জানো হয়তো মানে মই বহুত কিছুমান কাটোৱালৰ সৈতে কথা পাতোঁ বহুত কিছুমান ছাগলী ফাৰ্মাৰৰ সৈতে কথা পাতোঁ বহুত এনেকুৱা কিছুমান আছে সদায় কেমেৰা আগত আহিব নিবিচাৰে এইবিলাক মানুহ তো সিহঁতে মানে ছাগলী পুহি বা গাহৰি পুহি বা গৰু ফাৰ্মিং কৰিয়ে বহুত যথেষ্টখিনি মই খালী ছাগলীটোৰ কথাই নকওঁ মই যে খালী ছাগলী বেচোঁ বা মোৰ ছাগলী ফাৰ্মাৰৰ লগত জড়িত বা মই ছাগলী ফাৰ্ম কৰোঁ সেইটো কাৰণে নহয় গাহৰিটো ভাল পইচা আছে গৰুটো ভাল পইচা আছে তাৰপিছত হাঁহৰ কৰিলে হাঁহৰটো ভাল পইচা আছে চবতে আছে মানে খালী এটা বস্তু আপোনাৰ লাগি থাকিব লাগে বস্তুটো মানে এটা টাইম দিব লাগে তো মই ল'ৰাবিলাকক এইটোৱে ক'ব বিচাৰোঁ কি আজি অকণমান অসুবিধা হ'ল নাই মই ফাৰ্মখন বন্ধ কৰি দিম কিবা কৰি দিম সেইটো নহয় সেইটো নহয় একদম কৰি থাকিব লাগে টাইম দিব লাগে নহয়নে এতিয়া ধৰক 47,000 দৰমহা পায় আৰু এজন মানে সোমায় 47,000 দৰমহা এক বছৰমান ছমাহ মানে কৰিলে নেকি চাকৰি হয়নে তো 6-7 মাহ মানে কৰিলে আৰু ডেভেলপমেণ্ট অফিচাৰ হয় তেওঁ এজন তো মানে সেইটো চাকৰি এৰি থৈ আহি তাত তাত চৰক মানে কোম্পানী পেনে পেন বাংলা কোম্পানী পেনে পেন গাড়ী চব এ টু জেড বস্তু এৰি থৈ আহি নিজে পথাৰত যায় মাছত লাগি আছে মাছৰ পোনা অল অভাৰ শদিয়া অঞ্চলত দি আছে মাছৰ পোনা নহয় জানো এই অঞ্চল গোটেইটো মানে তেওঁ মাছৰ পোনা তেওঁ দি আছে তো লগতে আৰু দানাবিলাকো দি আছে নহয়নে তো দানাও দি আছে তো ইমানখিনি মানে কৰিছে যেতিয়া মোৰ বহুত ভাল লাগিছে আমিতো না তেওঁলোকৰ আগততো একো নহয় আমি কাৰণ ধৰক ইমান শিক্ষিত নহয় সেই হ'লেও মানে যিখিনি মই বাহিৰত ঘূৰি দেখিলোঁ যিখিনি বাহিৰত ঘূৰি দেখিলোঁ মানে ফাৰ্মিং কেনেকৈ কৰিব লাগে কি কৰিব লাগে সেইকাৰণে মানে ময়ো ওলাইছোঁ ঠিক আছে তো বহুত কিছুমান মানুহে মানে বেয়াকৈও ভাবে কি আৰে ই এইটো দালাল কৰি আছে হেন কৰি আছে তেনেকৈ তো বিজনেছটো দালালি নহয় না মানে আমি যদি আমি অসমীয়া মানুহখিনি নকওঁ কোনোবা নহয় কোনোবা বাহিৰৰ মানুহ কৰিব কৰিব হয়নে তো এনেকৈ মই নিজে দেখিছোঁ নিজ চকুৱে দেখিছোঁ মানে খানাপাৰাত আহি পেলাই ৰাজস্থানৰ পৰা আহি পেলাই গাহৰি ফাৰ্ম খুলিছে খানাপাৰাত আহি ৰাজস্থানৰ পৰা আহি পেলাই এখন গাহৰি ফাৰ্ম খুলিছে তো কোনে দিছে সাহস কোনে সাহস দিছে আমি যদি পুৰা মানে আমি যদি সজাগ হ'লোঁ হয় আমি যদি সজাগ হ'লোঁ হয় কৰিব পাৰিলে হয় জানো আমি যাই জানো ৰাজস্থানত পাৰিম নেকি নোৱাৰিম নহয় আমি যাই পাঞ্জাৱত পাৰিমনে নোৱাৰিম আমি আমাৰ ওচৰৰ ৱেষ্ট বেংগালখনতে যাওঁ আমি ৱেষ্ট বেংগালত গ'লে বেংগালতে আমাক সোমাই পেলাই কৈ কাম কৰিব নিদিব নিদিয়ে কিন্তু বাহিৰৰ পৰা আহি পেলাই অল অভাৰ অসমত মানে মানুহে কাম কৰি আছে তো সেইটো কাৰণে আমি ভাবিম মই এটা কথাই ভাবোঁ মানে আমি সজাগ হ'ব লাগে আৰু হাতে কামে চবেই লাগিব লাগে ইটো অসমীয়া সিটো অসমীয়া ভৰিত ধৰি পেলাই টানা চিষ্টেমটো বাদ দিব লাগে হয়নে চবেই কৰিব লাগে বহুত ডাঙৰ স্পেচ আছে বহুত ডাঙৰ স্পেচ আছে অসমত বিজনেছ হওক ছাগলী ফাৰ্ম হওক গৰু ফাৰ্ম হওক গাহৰি ফাৰ্ম হওক বহুত ডাঙৰ মানে সুবিধা আছে বহুত ডাঙৰ জেগা আছে তো চবেই কৰিব লাগে চবেই কৰিব লাগে বহুত ডাঙৰ ফিউচাৰ আছে বহুত হয় খালী অসমখনত হৈছেহে বৰ্তমান মানে
এপাচি শাকত এটা জলকীয়া এতিয়া বৰ্তমান হেনেকুৱা চিষ্টেমত হৈ আছে, হয়নে নহয়? এতিয়া মই এটা কথা কওঁ, এই তিনিচুকীয়াখনতে যদি মানে কমচে কম দিনটোত নাই নাই কমচে 1000টা ছাগলী কাটা যায়, 1000টা ছাগলী তিনিচুকীয়া মানুহে দিব পাৰিব জানো? নোৱাৰিব নাই। চব বিহাৰী আহি আছে, বাংগালৰ পৰা আহিছে, ইউপিৰ পৰা আহি আছে। তো সেইবিলাকৰ লাহে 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 যাতে বন্ধ হয়, আমাৰ অসমৰ বস্তু অসমতে হেৰি হয়। তো ইমানখিনি কৈ আজি হোৱাইটো ভিডিঅ'টো খামো হা। আপুনি থেংক ইউ, আপুনি মানে ইমানখিনি কথা ক'লে, ৰাইজক বুজালে, আৰু ধৰক নেক্সট টাইম আহিম, ফাৰ্মখন দেখাম ভালকৈ দেই। তো ছাগলীকেইটা আকৌ এবাৰ দেখাই দিওঁ ৰাইজক, এইকেইটা ছাগলী হয় ভিটেলত। তাৰপিছত আৰু বাৰীৰ বাকী লোকেলকেইটা সেইফালে আছে, সোমাই আছে তাত ন চব, নাই এৰি দি থৈছে চব, এৰি দি থৈছে, এৰি দি থৈছে। তো ঠিকে আছে, ইমানখিনি কৈ ভিডিঅ'টো সামৰিছোঁ। ভিডিঅ'টোৰ মাধ্যমত যদি কিবা মানে মোৰ কওঁতে ভুল হৈছে, কাৰোবাৰ মনত যদি লাগিছে তেতিয়াহ'লে ক্ষমা খুজিছোঁ। ঠিক আছে, ইমানখিনি কৈ আজি ভিডিঅ'টো সামৰিছোঁ। থেংক ইউ, অল দ্য বেষ্ট, থেংক ইউ, ঠিক আছে।